কলিয়াবৰৰ লেংটেং নিজৰি বস্তি শিৱ মন্দিৰৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে শ্ৰীমদ ভাগৱত আৰু জ্ঞান যজ্ঞ অনুষ্ঠান আচাৰ্য শ্ৰী অমনজী মহাৰাজৰ কথাৰে অনুষ্ঠিত হৈছে এই মদ ভাগৱত কাৰ্যসূচী। পুৱা ধৰ্মধ্বজা উত্তোলন, ভাগৱত ভ্ৰমণ আৰু কলহ যাত্ৰা কাৰ্যসূচীৰে আৰম্ভণি হয় অনুষ্ঠানৰ। হাতে হাতে কলহ লৈ ওলাই আহিল প্ৰায় শতাধিক যুৱতী মহিলাসকল। শনিবাৰে দিনৰ ভাগত অনুষ্ঠিত হ'ব দিহানাম প্ৰতিযোগিতা, গতিকে সমূহ ভক্তপ্ৰাণ ৰাইজক অনুষ্ঠানত উপস্থিত থাকিবলৈ আহ্বান জনাইছে আয়োজক সমিতিয়ে। আমি কলিয়াবৰ লেংটেং নিজৰি বস্তিত আজি পুৱা ভাগত আমি ধৰ্ম পতাকা উত্তোলন কৰিছোঁ আৰু ভাগৱত ভ্ৰমণ কৰিছোঁ আৰু তিনিদিন কলহ যাত্ৰা কৰা হৈছে আৰু তিনিদিনীয়া আমাৰ কাৰ্যসূচী আছে। তিনিদিনীয়া অহাকালিলে আমাৰ দিহানাম কীৰ্তন প্ৰতিযোগিতা আছে আৰু সকলো ৰাইজক আমি নিমন্ত্ৰণ জনালোঁ। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।